বাবুই কান্দি আছে, বাবুক নতুনকে পেম্পাস পিন্ধাইছো। এটা তোমার এটা অকখিনি এটা পেম্পাসে টানা নাই, মই কি কইম? পেম্পাসটো এটা এইটো এটা মামাক কবা লাগবো, হিমু মামাক কবা লাগবো, সব পেম্পাস কোম্পানী বন্ধ করে দিই মামা, অসমত মো হাগুখিনি টানা নাই বলে কৌ। সেখানে শিকাই শিকাই লাগছি, কান্না কান্দছি বাবুই। নাকত কে হপা দিছা, কইছি কি? মানে কোনোবা এটাই দুর্গন্ধ জাতীয় মানে গেসীয় পদার্থ মানে নিগড়িত করে দিছে রাতেপুৱাই পুৱাই। আৰু এতিয়া ইয়াৰ হয়তো গেসীয় পদার্থ মানে গ্রহণ করার পাওয়ারটা কমি গৈছে, হয়তো ঠান্ডার দিন না মানে সর্দিও হব পাৰে, এও গম পোৱা নাই, এও কিন্তু টোটালি ডেমেজ। কণী মই একদম বৈধ ভাল পাওঁ, মাংস ভাল পাওঁ, এটা কণী চিবাতে নালাগে মানে মোৰ। ওলকবি নহয় ইমান ভাল, ওলকবি নুধুৱাইছো খাই দিবা লাগে। আপেলি হিরো লাগা হয়েছে না, হ্যাঁ মনটোয়ে মারি হেৰি করে দিলে, মোৰ মাথাটো অলপ সৰু, হেলমেটটো অলপ ঢিলা হবে, এই কারণে মারি লৈছো। এবার লাগে মোৰ হৈছে, অঁ জুবিন দাদা নিচিনা কৈছে, ঐ মই আহোঁ দে, বেছি দেৰি নহয়, মই এক ঠাইপে আহোঁ, বাই বাই, ঠাইপে যাই আহোঁ, পটককে কত যাবি ভাই? এহ কত যাবি তুমি, কবাক গেলি মোক কৈ যা নেকি, কৈ যাবা আইছি গুৱাহাটী। মৰম লগা কুকুৰকেইটা চাইছো, লৈ যাওঁ যাওঁ লাগছে, বেবিদা আৰু মই, এয়া ইভিনিং টাইম আৰু এয়া ব্ৰহ্মপুত্ৰ, এতিয়া ফেৰি দি যাম মানে আমি গুৱাহাটী। মই মোটামুটি তিন বছৰ নহয় 2 বছৰমানৰ পিছত জাহাজত উঠছো, আচ্ছা এই আগতে গুৱাহাটী যাইছিলোঁ না, তেতিয়া আপ ডাউন মাৰিছিলোঁ, একদম মজা ফিলিংছ লৈ লৈ মানে জপং জপংকৈ আহি বিলালৈ মোকে জলপান দিবলৈ, ভাবি ভালে লাগে জাননে লালৈ সেই দিনবোৰ সঁচাকৈ, হেলালৈ তয়ে মোৰ মৰমৰ, হেলালৈ তয়ে মোৰ চেনেহৰ, মানে নীল আকাশ দা আৰু মানে আমাৰ সংগীতাবাৰ এটা লালৈ গীত মানে আজি শুভ উন্মোচন হ'ব, গতিকে তাতে গৈ আছোঁ। ৰূপৱে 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 আহি পালোঁ আমি বেবিদায়ে ময়ে আমাৰ নিজৰাই পুৰা এংকৰ কৰি আছে, আমাৰ সংবাদ মাধ্যমৰ সকলোবিলাক আছে, আৰু আমাৰ বহুতখিনি মানে অসমৰ ইউটিউবাৰ আহিছে, কাৰণ লালৈ গীত মানে আজি শুভ উন্মোচন হ'ব, মজা লাগিছে একদম মজা। মানে সৰুৰ পৰা চাই অহা জানমণি হওক বিয়ে নহওক বাৰু, মই বিশেষকৈ জানো ৰমেন দাক একটেমি বুলি জানো, এই বস্তুটো আমাৰ দেউতাই কৈ মৰি গ'ল বাৰু, একটেমি বুলি বেলেগে, কিন্তু আপোনাৰ অভিনয় চাই মোৰ বহুত বেছি ভাল লাগিছিল, আজি দাদাক লগ পালোঁ, গতিকে আমাৰ লাভমণি আৰু ফিলিম দৰ্শন পৰিয়াল বহুত বেছি ভাল লাগিলে গোটেইবিলাকক লগ পাই, থেংক ইউ থেংক ইউ। আৰু কি নাখায়, চাকে কৰি চাও খাইছে, শেষ কৰি দিছে না, আৰু লাগা আছিল, কি কয় অংকুৰ, আৰু লাগা আছিল, খাউৰিয়ে খাউৰিয়ে খাউৰিয়ে। আমি অকণমান সম্বৰ্ধনা অনুষ্ঠানখিনি অলপমান এৰিছোঁ, যিহেতু সংবাদদাতাসকলৰ আৰু বেলেগত প্ৰগ্ৰেম আছে বুলি গম পাইছোঁ। নীলাকাশ আৰু সংগীতা ডেকাৰ কণ্ঠত লালৈ আপোনালোকে চাব নাপাহৰিব, টিভি স্ক্ৰীণত দেখা মানুহজন আজি একে অন স্পট পাই গ'লো, ভাল নাই আপোনাৰ লগ পাম দিয়ক, একদম ভাল, টিকটকত পাই আছিলোঁ আপোনাৰ ভিডিঅ' বাৰু, হয় হয় হয়, লালৈ গীতটো চাবলৈ হ'লে ইউটিউবত চাব লাগিব, কিন্তু টিভি স্ক্ৰীণত দেখাই আছোঁ আপোনালোকক। আমাৰ সংগীতাবাই ভাগি আছে এলবামটো 2018 চনত নীলদাৰ লগত মই আপোনালোকলৈ আগবঢ়াইছিলোঁ, আপোনালোকে বহুত মৰম আৰু প্ৰেৰণা দিছিলে, আৰু কিছুমান
কিছুমান ব্যস্ততার মাজত মই লালয়তে এৰিব পৰা নাছিলোঁ যিহেতু মই অসম আৰু খুব কৰ্মৰত খুব ব্যস্ততাৰ মাজত লালয়তে অকণমান বিৰতি ললে আৰু পুনৰ ভলিউমটো লালয় মই আপোনালোকলৈ আগবঢ়াই আজি দিলোঁ বহুগীতিত কণ্ঠদান কৰিছোঁ মই নিজে লগতে জনপ্ৰিয় কণ্ঠশিল্পী সকলোৰে মৰমৰ টিয়াৰ আমঠু নীল আকাশ যায় আৰু গীতটিত অভিনয় কৰিছে সকলোৰে মৰমৰ জনপ্ৰিয় অভিনেতা প্ৰসেনজিৎ বৰা আৰু নিমালী বাই আৰু লগতে আমাৰ কৌতুক অভিনেতাসকলে জানে আমি যাৰ অভিনয় চাই চাই হাঁহি হাঁহি ইমানখিনি ডাঙৰ হৈছোঁ ৰমেনদাই অভিনয় কৰিছে গতিকে আশা কৰিছোঁ সকলোৱে গীতটি আঁকোৱালি ল'ব আহিছে একদম বহুত বেছি ভাল লাগিলে এইটো যিটো ঢোল আৰু মানে ড্ৰেছটো দেখিলে একদম ৰ'ব নোৱাৰোঁ মানে বিহু মাৰিছিলোঁ এটা সময়ত মানে বিহু চিহু এৰিব লগা হ'ল বাৰু একদম বহুত বেছি ভাল লাগিল আপোনালোকক কেনেকুৱা লাগিল একদম মজা নে মজা আৰু এটা মমেণ্ট আছে সংগীতকৰণ জনালোঁ এইটো মমেণ্ট গামোচা চামোচা পিন্ধাই আৰু বিশেষকৈ আকাশ দাক বহুত আগৰ পৰাই লগ পাইছিলোঁ ফিল্মত লগ পাইছিলোঁ আৰু টিভি স্ক্ৰীণত লগ পাইছিলোঁ আজি এইখিনি লগ পালোঁ আপোনাক একদম লগ পাবৰ কাৰণে বহুত ইচ্ছা আছিলে আৰু আপোনাৰ দৰঙৰ লগত ৰিলেশ্যনটো মই নকওঁ আপুনি কৈ দিয়ক আৰু তাতে মই সৰুৰ পৰা ডাঙৰ হৈছোঁ বুলি ক'লেও বেয়া নহয় মই মটৰচাইকেল মানে তাতে শিকিছোঁ কিমান বছৰ দাদা বাইক চলাব পাৰিবলৈ ১০০ টকা দি ১০০ টকাতে তেল ভৰালে হ'ব ১০০ টকা তেল ভৰাবটো তাৰ লগত কেছ ইউজ কৰি দিয়ে আগত কেছ ইউজ কৰি পিনে তেনেকৈ চলাওঁ কীৰ্তন গাইছোঁ তেনেকৈ মাৰিছেও হেৰি গাড়ী শিকি আছে বাইক শিকি আছে তাত কিবা যদি হয় পৰি পিনে কিবা হ'লে তো মাহীহঁতো ভয় লাগেতো সেনেকৈ আৰু খুব মানে সেইখন এখন মোৰ ছেকেণ্ড ঘৰ আৰু তাৰপিছত ফোনো নকৰে একদিনা মানে সেই মই জেলত পৰিছিলোঁ কিবা সেইদিনাখনে মুঠ খাব পইচা নিদিলোঁ সি ডাইৰেক্ট কৈছিল মোক এই তো এতিয়া কাৰণ মোৰ বেয়া পায় আৰু তাৰ চলি জানো আৰু ভিডিঅ' বনাম খোৱাটো মেইন আৰু অংকুৰ দা আৰু আমাৰ দাদা আছে লগত ৰমেন দা আৰু গোটেইবিলাকে খাই আছোঁ খাই আছোঁ হেপী নিউ ইয়াৰ ভাই কিবা এটা কৈ দি লালৰ বিষয়ে আপোনালোকে সকলোৱে ছাপোৰ্ট কৰিব একদম বহুত বেছি সংগীতাবা আজি বহুত বেছি ব্যস্ত হৈ আছে বহুত কাপোৰ নেতো এতিয়া ধৰ ধুনীয়াকৈ গোটেইখিনি হৈ গ'ল আৰু থেংক ইউ চ' মাছ
অসীম দা একদম পুরা ব্যস্ত হয়ে আছে ফোনত আৰু ডান্স মারব আহ ডান্স কৰিম অলপ পিছতে তাইলৈ ৰিল কৰিম ওকে ওকে বনাই ল সকলোৱে চাই থাকে অসমত জনপ্ৰিয় সংগীত বিলাকত আমাৰ অসীম দাই কোৰিঅগ্ৰাফি কৰি থাকে অসীম দা আজি লগ পালো বহুত বেছি ভাল লাগিল অসীম দা থেংক ইউ পোন প্ৰথমে আমাৰ এখেতে ইউটিউবৰ চেনেলৰ প্ৰত্যেকগৰাকী দৰ্শকক মই শুভেচ্ছা জনাইছোঁ নৱবৰ্ষৰ লগতে আগন্তুক ভোগালী বিহু সকলোৱে পাৰক আৰু ছাগলী বহুত ভাল লাগিলে লালৈ ভিডিঅ'টো আজি ৰিলিজ হৈছে তেখেত আহিলে বহুত ভাল লাগিল আৰু মই সদায় আশা কৰোঁ তেখেতক মৰম দি যাব লগতে আমাকো অকণমান মৰম দি যাব যাতে লালৈ ভিডিঅ'টো সকলোৱে ভাল পায় নিশ্চয় নিশ্চয় সকলোৱে চাব আৰু আমাৰ অসীম দাই সুন্দৰভাৱে কোৰিঅগ্ৰাফি কৰিছে আপোনালোকে নিশ্চয় আদৰি ল'বই আপোনালোকে তালৈ বহুত বেছি মৰম দিব আৰু ডেষ্টিনেশ্যন লিংক কৰিছোঁ আপোনালোকে চাব এতিয়া ঘৰত লাগি যাম বাই।